নমস্কাৰ আমাৰ পৰমা সকলোকে মোৰ ৰিয়েল লাইফলৈ স্বাগতম জনাইছোঁ। এতিয়া বৰ্তমান আছোঁ শিৱসাগৰত আৰু এতিয়া আমি ফুচা খাব লৈছোঁ মজাকৈ। এইফালে দাদাৰ দোকানত আছোঁ, ফুচা খাব লৈছোঁ আৰু আজি মানে প্ৰেংক এটা ক'ব কাৰণে আহিছোঁ মেইনকৈ। আৰু প্ৰেংকটো আপোনাৰ কৰিম লাগে, কিন্তু খোৱাৰ আগতে মেইন পেটটো মেইন পূজা কৰিলে ফাৰ্ষ্ট হয় আমুকা, পেট পূজা ফাৰ্ষ্ট, গতিকে পেটটো পূজা কৰিলে ফাৰ্ষ্টে ফুচকা খেলাওঁ। ফুচকা মানে মই একেদিনতে 80 টকা 90 টকালৈ খাইছোঁ, মানে মোৰ ৰেকৰ্ড এটা আছে আৰু এদিন চেলেঞ্জ কৰিম কাৰোবাৰ লগত, মই ৰেকৰ্ডটো ভাঙিম পুৰণা সেই উপায় চাম, গতিকে চেলেঞ্জ কৰিম। কিন্তু আজি এটা ফাৰ্ষ্টে খাই লওঁ মজাকৈ, মজা আছে। আমি দুটা লিটাৰ কিমান খালোঁ, আমি কেইটা খালোঁ আমি 50 টকা 50 টকা খাইলোঁ দুটাই। আমি আৰু খাম, আমি আজি নাখাওঁ। আৰু এতিয়া মজাকৈ আহি পালোঁ ইয়াত, আৰু এইফালে আছে লগত কে কে আছে, এইফালে নিহাৰ আছে, নিহাৰ নহয় জানো, নিহাৰ ৰক আছিলে। তো এতিয়া আমি কি হয়, আমি প্ৰেংকটোৰ কাৰণে পূৰা মানে প্লেনিং হৈ গ'ল। আমি জমেট'ৰ পৰা মানে অৰ্ডাৰ দিছোঁ, আৰু মানে আপোনালোকে যদি জমেট'ৰ অৰ্ডাৰ কৰিব বিচাৰে, লিংক এটা দিছে, মোক কেকে লিংক এটা দিছে, মানে সেই লিংকটোৰ পৰা যদি আপোনালোকে গৈ অৰ্ডাৰ কৰে, প্ৰথম মানে অৰ্ডাৰ আপোনাৰ 120 টকা এটা মানে পাই যায় ফ্ৰীতে। তো ময়ো পাইছোঁ তেনেকৈ 120 টকা এটা অফাৰ পাব, মানে প্ৰথমতে আপোনালোকে যাওঁ সোনকালে এখন লিংকটো দিছে পাই গৈ ডাউনলোড কৰি লওক, জানো ফাৰ্ষ্ট অৰ্ডাৰটো কৰি দিব, 120 টকা অফাৰ পাই যাব। তো এতিয়া আমি কিয় মানে এনেকৈ, মই এতিয়া যিহেতু আছোঁ এনেকৈ, মই এতিয়া ড্ৰেছ চেঞ্জ কৰিম, ভিখাৰী হ'লম, প্ৰথমতে মই ভিখাৰী হৈ ফাৰ্ষ্ট প্ৰেংকটো কৰিম, আৰু ছেকেণ্ড পেংকটো কৰিম, মানে মই নিজে ডেলিভাৰী বয় হৈ পিনি ছেকেণ্ড পেংকটো মই আকৌ মানে ডেলিভাৰী দিব যাম মানে। তো তেনেকৈ দুটা পেংক কৰিম সেইবুলি ভাবিছোঁ, কি হয় নাজানো। এতিয়া ফাৰ্ষ্ট মানে ড্ৰেছ চেঞ্জ কৰিম, এতিয়া বিশেষ নিচিনা হ'ম, তো আপোনালোকে চাই থাকক, বলক ড্ৰেছটো চেঞ্জ কৰি দিওঁ ফাৰ্ষ্টে। আৰু এতিয়া মজাকৈ ডেলিভাৰী বয় ড্ৰেছ পিন্ধি ল'লোঁ, চাওক ধুনীয়াকৈ, এইফালে চাওক পাছফালে পিঠিত বেগ এটাও লৈ আছোঁ মজাকৈ। আৰু মানে এতিয়া কি হ'ব, যাওঁ যাৰ ডেলিভাৰী লাগক নালাগিলে, আজি মানে জমেট'ৰ শিৱসাগৰত যাৰ যদি ডেলিভাৰী লাগক গোটেইখিনিৰ লগতে মই কণ্টেক্ট কৰি দিছোঁ। তো সকলোৱে মোক ফোন কৰিব, আৰু যাৰ ডেলিভাৰী লাগক মই যাম মানে ডেলিভাৰী দিবলৈ, গতিকে বলক থেংক ইউ চাই থাকিবা, ভাল থেংক ইউ চাই থাকিবা। আৰু এতিয়া মানে প্ৰেংক এটা ক'ব গৈ আছোঁ, ধৰিব আহিছোঁ। আৰু এতিয়া মানে কি হ'ব, আমি যাৰে ডেলিভাৰী লওঁ আমি দিবলৈ যাম, তো তেওঁলোকে জ্ঞান কৰোঁ মানে শিকিবলৈ চেষ্টা কৰিম। আৰু তাৰ উপৰি মানে আপোনালোক জমেট'ত কেনেকৈ ডেলিভাৰী কৰে কি কথা, সেইখিনি কথা ক'বলৈ চেষ্টা কৰিম মই এইটো ভিডিঅ'ৰ যোগেদি, যে জমেট' লোৱা মানে জমেট'ত যিসকলে কাম কৰে তেওঁলোকৰ মানে কিমান সুবিধা হয়, কিমান টকা পায় ডেইলি, মানে কি গোটেইখিনি মই ক'বলৈ চেষ্টা কৰিম আপোনালোকক, গোটেইখিনি ইয়াতে কম, মানে ছেকেণ্ড ভিডিঅ'টো কম। এইটো ভিডিঅ'ত মই অকল জাষ্ট কেনেকৈ প্ৰেংক কৰিলোঁ সেইটো দেখাম, নেক্সট ভিডিঅ'ত আপোনালোকে দেখাম। আৰু প্ৰেংকটো যদি চাব বিচাৰে, প্ৰেংকটো মোৰ মেইন চেনেলত পাব, গতিকে ব'লক আমি যাওঁ। এইফালে চাওক নিহাৰৰ অৰ্ডাৰ লাগি গ'ল মজাকৈ, এইফালে চাওক আহি গ'ল অৰ্ডাৰ, একচেপ্ট কৰি দিয়া, একচেপ্ট কৰি দিয়া, কেনেকৈ, অঁ তলত একচেপ্ট, ইউ অৰ্ডাৰ একচেপ্ট হৈ গ'ল মজাকৈ, এতিয়া মই দিবলৈ যাম ডেলিভাৰী, অ' ব'লক ব'লক। এতিয়া মানে মই নৰুণকৈ যিহেতু জইন কৰিছোঁ, দাদাজন আছে মানে, দাদা মই ইউটিউবত ভিডিঅ' বনাওঁ দেই, মানে নৰুণকৈ জইন কৰিছে জমেট'ত, মানে ভাবিছোঁ মানে ইউটিউবত বেছি পইচা নাপাওঁ যে, ইয়াত জমেট'ত কিমান টকা পায় আপুনি কৈ দিয়কচোন ভালকৈ। আপোনাৰ কিমান পায় ন, আপোনাৰ হেৰি থাকে, এতিয়াতো বাৰু ইনচেনটিভত বাৰু আমি হেৰিকে কমাব পৰা নাই, মানে আমি যিহে পাওঁ আৰু, মানে এতিয়া মই যদি মই এতিয়া মানে কিমানকৈ পাম, মানে জানিব চেষ্টা যাব, কেনে যাব, আপুনি আপুনি কৈছে নাই, নাই নাই নাই, মই ইমান ধান্দা নাই, মানে মই মই মানে জীৱনৰ মানে শুনক, মোৰ জীৱনৰ মেইন উদ্দেশ্য মানে ছোৱালী পঢ়োৱাটো মানে, তো সেইটো মানে মই এতিয়া মানে যিমান পাৰোঁ মানে, মই আগতে মই কি কৈছিলোঁ কম নি, পঢ়োঁতে মই মানে কি হয় আপোনাৰ হেৰি কৰিছিলোঁ, আপোনাৰ গাড়ী চলাইছিলোঁ মানে, তেতিয়াও মানে মই ছোৱালী পঢ়াব চেষ্টা কৰিলোঁ বহুত। তো এতিয়া মানে মই সদায় মানে মই নিজৰ কামটো চেঞ্জ কৰি থাকোঁ মানে, কেতিয়াবা মানে মই বিহু শিকাব যাওঁ, কেতিয়াবা যি টি কৰোঁ মানে, কেতিয়াবা ভিখাৰী হৈ যাওঁ, মুঠতে মোক ছোৱালী পটাব লাগে মানে, মোৰ মেইন হৈছে ছোৱালী পটোৱা মানে। তো এইটো যোগেদি কিমানজনী ছোৱালী পটাব পাৰিম মানে আপোনাৰ মানে কওকচোন, সেইটোতো আপুনিয়ে জানিব, এতিয়া টাইম নাই ডেলিভাৰী যাবলৈ দিয়ে দিবলৈ যায় আৰু, টাইম নহয়, টাইম নাই, কি আছেনো এইটো, যদি আপুনি ছোৱালী নাম পাৰে মোক সহায় কৰিব লাগিব দেই, ঠিক আছে ঠিক আছে ঠিক আছে, অঁ থেংক ইউ ছ' মাছ, থেংক ইউ। তেওঁ গম পোৱা নাছিলে যে মই পেং ষ্টাৰ হয়, বাকী তেওঁ গম নাপায় মানে, তো মানে তেওঁ ভাবিছোঁ সঁচাকৈ জইন কৰিছে বুলি, তেওঁ অকণমান ধেমালি কৰিলোঁ। এতিয়া যাওঁ আমি যিটো ডেলিভাৰী আপোনাৰ যিটো পেংকটো মই কৰিছিলোঁ ন, তাত যিটো অৰ্ডাৰ দিছিলোঁ সেইটো আমি খাওঁ বোলক, কেকে সিহঁতে খাই আছে বোলক, এইটো আমি ডেলিভাৰী দিয়াটো, এইটো ই খাই আছে, লাগে ইয়ে খাই দিলোঁ গোটেইখিনি, চালা হে যি দিয়ে তোমাৰ ফালে পা, যি দিয়া নমনা বিয়া খাবলৈ যাওঁ বোলক,
হেইটো আকো না খালে খালে হেইটো যাম মই আপোনাক বলে স্কেচবুক পুরা নমটা বিয়া খাই বলে নাই মই না যাও দে বাকি কথা কলো মই না যাও নমই মই হে মই জন পাং আমটো হেইটো মানে হে খাড়ব স্কেচবুক বলে মজা পুরা খাই বলে হটাই বলে হয় নেকি নাই নাই মই না যাও দে নাই না যায় না যায় তা নাকি মই যাও পাইম না পারিবা সিনাকি থাকিলে সিনাকি না মন মন নমটা যাম খাম বলে নমটা তোমাই দিও পারা তা পানি পড়ো ঠিক আছে এতিয়াও গমেই পোৱা নাই যে মই মানে প্ৰেংক কৰি আছো বা ইয়াত ধেমালি কৰিছো তেওঁ মানে এতিয়াও ভাবি আছে যে মই সঁচাকৈ মানে জইন কৰিলোঁ বুলি তেখেতে ভাবি আছে এতিয়াও তুমি যাওঁ এটা মানে অৰ্ডাৰ লাগিছে গতিকে বোলো অৰ্ডাৰ দিয়া হ'ব বোলো আপুনি শুনক মই ননকে জইন কৰিছোঁ মোৰ নাম হৈছে ভক পাণ্ডে কি মানুহ কওকচোন মই ভক পাণ্ডে লিখোঁ মই পাণ্ডে লিখোঁ কি মানুহ কওক আপুনি হে মই যাওঁ মানে যাৰ নিহাৰ আহিছিলে অৰ্ডাৰ এতিয়া মই মানে ডেলিভাৰ হৈ যাওঁ গতিকে আহক আমি আমোলাপতি গৈ আছো দিয়া ডেলিভাৰী দিবলৈ বোলক আমোলাপতি যাওঁ আমি এতিয়া সেই আমোলাপাতি পালোহি মানে ইয়াতে ইয়াতে ডেলিভাৰী দিবলৈ আহিবলগীয়া আছে এতিয়া ফোন কৰি মিনিট লাহেকৈ ৰ'ব ফাৰ্ষ্ট ডেলিভাৰী দি আহিলোঁ আৰু মানে এইটো কিন্তু প্ৰেংকটো আমি কৰিব নোৱাৰিলোঁ নোৱাৰা কাৰণটো হ'ল মানে এইটোৱে যে মানে ছোৱালীজনী মই যেতিয়া প্ৰেংক কৰিব গৈছিলোঁ ছোৱালীজনী দেখি এনেকুৱা লাগিলে যেন তাই বস্তু মানে নৰ্মেলি নল'ব লিখিয়া লাগিলে মানে অকণমান মানে মানুহ দেখিলে গম পোৱা যায়তো আমি মানে প্ৰেংক কৰোঁ গতিকে মানে সেইকাৰণে প্ৰেংক নকৰোঁ এতিয়া আমি নেক্সট আকৌ তাই কৰোঁ বলক আৰু আমি এতিয়া ছেকেণ্ড অৰ্ডাৰখন আহিবলৈ আছোঁ জিগি কেফিত আছোঁ এতিয়া আমি আৰু ইয়াৰ যিটো মানে অৰ্ডাৰটো হ'ব সেইটো অৰ্ডাৰ লৈ আমি আকৌ গৈ বেলেগক ডেলিভাৰী দিমগৈ মানে আমি যাৰে অৰ্ডাৰ লওক বুলি আমি দিম ৰেডি হৈ গ'ল অৰ্ডাৰ ৰেডি হৈ গ'ল মজাকৈ এতিয়া আমি যাওঁ বলক আমি আকৌ ডেলিভাৰী দিওঁ বলক আৰু আমাৰ ছেকেণ্ড আহি গ'ল চাওক এইটো চাওক কি আছে নাজানো কি আছে চিকেন ফ্ৰাইড ৰাইচ আছে আমাৰ ইয়াত চিকেন ফ্ৰাইড ৰাইচ আমি চিকেন ফ্ৰাইড ৰাইচ আকৌ দিবলৈ যাম এইবাৰ কিন্তু আমি চাম এইবাৰ আমি যেনে তেনে কামোৰ দিবলৈ গতিকে বলক যাওঁ বলক বলক কৈ আছে ন ফোনটো ৰিচিভ কৰা নাই কি হ'ব নাজানো আৰু দেই হেল্ল' হেল্ল' অঁ বাইদেউ শুনিছে কোনডোখৰত যাব লাগিব এই আপোনাৰ এই সেউজপুৰ দুই নং পথটো যে সোমাই অঁ সেউজ এইবোৰ সোমাই আহিছোঁ এইফালে অঁ সোমাই আহি অকণমান আগত সোমাই আহিছোঁ মানে আৰু কিমান যাব লাগিব হয় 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 এইফালে বেগটো এতিয়া আমি জপাই দিছোঁ ধুনীয়াকে বেগটো জপাই দিবলগীয়া হৈছে আৰু প্ৰেংক আমি কৰিলোঁ কিন্তু ইমান মানে খাছ নহ'ল আৰু প্ৰেংকটো মানে প্ৰেংক নহ'ল আচলতে এইটো ছ'চিয়েল এক্সপেৰিমেণ্ট টাইপৰ হ'ল অৰ্ডাৰ লাগিলে এনেকৈ চিঞৰ চাওক অৰ্ডাৰ লাগিছে এতিয়া আকৌ একচেপ্ট কৰি দিলে বাপেকে অহ আমি ডেলিভাৰী দুটা ডেলিভাৰী দি আহিলোঁ আমাক কেনেকুৱা দিলে কৈ দিয়ক মোটামুটি ইমান হেৰিও মানে ইমান ক্ৰেজি কৰিব নোৱাৰিলোঁ মানে নোৱাৰিলোঁ কিন্তু চিনি পায় বহুতে চব জেগাতে চিনি পোৱা মানুহ সেইকাৰণে অকণমান অসুবিধা হয় অকণমান আজিকালি দিগদাৰ হৈছে চিনি পাই যোৱাৰ কাৰণে নেক্সট যোনটো আহিব সেইটো একদম ধামাকা হ'ব জমেট' প্ৰেংক বিহু পিছত এটা কৰিম মজাকে চাই দিব আপোনালোকে জুই হ'ব মানে সেইটো জুই বনাম হেভি বনাম মানে এটা আমি ভাবি ল'লোঁ মানে প্লেনিং এটা কিন্তু এইটো মানে অকণমান খেলিমেলি হৈ গ'ল আৰু একো নাই দিয়ক ত' ঠিক আছে বাৰু ভিডিঅ'টো শেষ মানে যোৱাৰ আগতে আপোনালোকে জমেট'ৰ লিংকটো ডিচক্ৰিপশ্যনত দিয়া আছে ডিচক্ৰিপশ্যনত দিয়া আছে তাৰ পৰা গৈ আপোনালোকে এইটো ডাউনলোড কৰক তেতিয়া আপোনালোকে পাব কিমান টকা অফাৰ গতিকে যাওক ডাউনলোড কৰক ঠিক আছে তেওঁ নেক্সট ভিডিঅ' ক'ম তেওঁলোকে বাই বাই